Subscribe korok Nihars Creation YouTube channel ti aru bell icon tu dobabole na pahoribo. Namaskar bondhu kol apunar lokole Nihars Creation YouTube channel swagatam janaisu. Apunar lok derike hole navaborkhor hubesa asilu. Moi ei video bonnabole dibole pora nasilu. Monor dhuk holop hoisile. Ei hetu karone dibo pora nasilu. Aji bhabisu apunar lok kiba ta dekhao aru. কি দেখা মানে আজি যাম আমি মামার ঘরলে মামার ঘর মানে কি হল কৌপাত আপোনালোকে শুনিছেনে কৌপাত কৌপাত আনিবলে যাম আমাৰ মামার ঘর হৈছে নামৰূপ নামৰূপৰ ওচৰতে পাহাৰ আছে পাহাৰৰ পৰা এই কৌপাতবোৰ আনি মামা ঘৰ থৈ দিছে মানুহে আমি আনিবলে যাম কাৰণ আমাৰ পাপা বৰ্তাকজন ঢুকালে যোৱা পৰহি তিলনি হৈ গৈছে এতিয়া 10 দিনৰ কাৰণে পাত দৰকাৰ হ'ব হেতু কাৰণে আমি এতিয়া মামাৰ পৰা আনিবলৈ যাম আপোনালোকে ভিডিওটো চাই থাকিব মনকল ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব না পাহৰিব আহকচোন বন্ধুসকল ভিডিওটো আৰম্ভ কৰোঁ এই নাহৰগতিয়া টাউন মোৰ লগতে ভাই মোৰ খুৰাতে ভাইটি আহিছে তার স্কুটিখনৰ কিবা এটা হল মানে কিবা সকাত হেতু মানে ডিলাৰ সোমাইছো আমি Iya, dealer TVS dealer. নামফাকে বুদ্ধিষ্ট মনিষ্টি নামফাকে বুদ্ধ বিহার বলক আমি ভিতরলে সমাইছাও এফালে জুতাজুর খুলি থৈ যাব লাগিব এইয়া কি মনোমোহা দৃশ্য দেখিলে নহয় বন্ধুসকল বন্ধুসকল আপোনালোকে কোনোবা এদিন ইয়াত আহিবলৈ পাৰে দেখিছে নহয় কিমান ধুনীয়া পৰিৱেশ আপোনালোকে আমাৰ অসমৰ চাগে মই শুনামতে ফাকিয়াল বুদ্ধিষ্ট মানুহ ইয়াতেই আছে বেছি সংখ্যক মানুহ ইয়াতেই আছে বুলি কোৱা শুনিছোঁ আৰু এটা আছে এয়া মনিষ্ট্ৰী এই টিপাম ফাকে বুলি আপুনি আপোনালোকে মোৰ ভিতৰত দেখিছিলে চাগে এইয়া দেখিছেনে বন্ধুসকল জেগাটো আপোনালোকৰ মোৰতো বহুত ভাল লাগে ইয়াত আহি মই বহুতবাৰ আহিছোঁ আপোনালোকক আজি দেখাওঁ বুলি আহিলোঁ আজি এয়া আপুনি চাব পাৰে এয়া
দেখিছ নহয় আৰু দেখাবলগীয়া তেনেকৈ নাই আপোনালোকক বলক আমি মামা ঘৰৰ অভিমুখে ৰাওনা হৈ থাকো এয়াই আপোনালোকে আহিব পাৰে বহুত মনোমোহা পৰিৱেশ আহ এইটো পোৱালিটো বুদ্ধ বিহাৰ কাষতে নিচেই কাষতে আমাৰ বহিদিহিং নদীখন আপোনালোকে পিকনিক খাবলৈ বহুত ধূলি পিকনিক এয়া পিকনিক খাই আছে মানুহবোৰে বলক ওচৰৰ পৰা দেখা পিকনিক পাৰ্টি পিকনিক খাবলৈ বহুত ভাল ঠাই এইখন আমাৰ বহিদিহিং হয় এয়া দেখিছে মানে পাই গলো হি মোৰ মামা ঘৰ এয়া এই বলক কৈছিলোঁ এইয়া কৌপাত আপোনালোকে দেখিছে নাই জানো এইবোৰ সকাম কিবা দহা হ'লে মাহ প্ৰসাদৰ এইবোৰ কাৰণে মাহ কৰবাত খাবলৈ ভাত খাবলৈ এই পাতটো সুবিধা হয় এইখিনিকে ল'বলৈ আহিছিলোঁ আমি লৈ যাব লাগিব এয়া চাহ খাবলৈ বহিছোঁ মামীয়ে চাহ দিলে মামাৰ মামীয়ে আছে আৰু পোৱালি দুটা আছে আমাৰ মাহী এজনী আছে মাহীজনী বাৰু আমাৰ ডিব্ৰুগড়ত আছেগৈ বন্ধুসকল আজি মামাৰ ঘৰৰ পৰা ওলাই আহিলোঁ এতিয়া আপোনালোকক পাহাৰ ওচৰতে পাহাৰ আছে পাহাৰ দেখুৱাব বুলি আহিছোঁ পাহাৰতে ভিডিঅ'টো সমাপ্ত কৰিম বুলি ভাবিছোঁ বলক আমি পাহাৰৰ ফালে গৈ চাওঁ এয়া আমি পাহাৰ অভিমুখে গৈ আছোঁ এইটো ৰাস্তাত যাব লাগে এইটো সাতজান চাৰিআলি ফালে সোমাইছোঁ আমি বলক আমি গৈ থাকোঁ প্ৰায় এইটো ৰাস্তাৰে আহি থাকিলে আকৌ ডিলিং ৰিগ এটা পোৱা যায় এইটো কোনো কোম্পানীৰ হয় জানো জন নে কি জানো আমি পাই গ'লোঁ সেই পাহাৰৰ ওচৰ বলক আমি পাহাৰ গুচি চাম এতিয়া মুখৰখিনি বাগান হয় তাৰপাছত আৰু বলক আমি উঠি চাওঁ কলম কৰি থৈছে বাগানবোৰ পাহাৰৰ ওপৰত এয়া অকল আমি পাহাৰ উঠো বহুত ভাগৰ লাগিব এয়া দেখিছে নহয় পাহাৰ উঠাটো বহুত কষ্টৰ কাম বন্ধুসকল আপোনালোকে কোনে কোনে পাহাৰ বগাই পাইছে আপোনালোকে কমেণ্ট কৰি জনাবচোন মোৰ পাহাৰ বগা অভ্যাস আছে বাৰু আমাৰ ডিউটিৰ লোকেশ্যন আমি মিজোৰামত আছিলোঁ তেতিয়া আমি বহুত পাহাৰ বগাবলগীয়া হৈছিলে বহুত বছৰৰ মূৰত আজি পাহাৰ বগাইছোঁ বহুত ভাগৰ লাগিছে এয়া এখন পাহাৰ উঠি পাৰিছোঁহে বহুত ভাগৰ ভাইটিটো তলতে থাকি আহিলে ভাইটিটোৱে উঠিবই নোৱাৰিলে ভাইটিটো অলপ শকত বহুত ভাগৰ লাগে যিহেতু মোৰো বহুত ভাগৰ লাগিছে আৰু বেছি ভিতৰলৈ যাব নোৱাৰোঁ আৰু উঠিবলৈ এয়াই পৰিৱেশটো এয়াই বন্ধুসকল আৰু বেছি দূৰ যাব নোৱাৰোঁ বহুত ভাগৰ লাগিছে যিহেতু দেখিছে আমাৰ কিমান অসমখন কিমান মৰম মনোমোহা নামিবলৈ বহুত সুবিধা ইমান ভাগৰ নালাগে
এইজন ভাইটি জুম কৰি দেখাই দিছো হৃদয়তে হজতনে সংগোপনে হাজি ৰখা প্ৰেমৰ কবিতা তুমি মোৰ জীৱনৰে যৌৱনৰে প্ৰভাতীৰ সোণালী সবিতা মোৰ কামনা মোৰ বাসনা তুমি ছবি মৰমহনা তুমি জানা নে নাজানা তুমি জানা নে নাজানা কেনে লাগিল ভিডিওটো চাই ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমানতে সামৰিছো ভিডিওটো জয় হিন্দ বাই বাই